Vamos acabar no negócio, sogra André Chapa, que a Marcela é mó esmona. Para mó episódio? A dia minha que estou dando a tua excelência. Para o dia Marcela, estou a ser muito excelente. Então, bora tentar vídeo, tu arama, não acordo. আৰু আজি আমাৰ লগত আছে দুই গাহি মুড়ি আৰু লগতে আছে গাখীৰ আৰু লগতে আছে অলপমান চেনি আৰু এই মুড়িখিনি দেখাব লাগিব আমি বাটিত খোৱা আৰম্ভ কৰো কেওকে ভোকলে স্পীড কৰে অলপমান লাহে লাহে খাবচোন মোৰ সেইটো বহুত আছেগে আজি নোৱাৰিম আৰু বহুতখিনি থাকি গ'ল আধাটো মান খালাটো খালো আৰু সুমনে খাই আছে খাই থাকক মইতো আৰু নৰম মুড়ি খাবলৈ সেইখিনি আছে খাই দিওঁ
খালো আর বহুত খালো আর অলপ বাকি থাকি লাগে আর মা ইমা খাওয়ালে পেট ভরি আর এটা হরি জালর কথা লয় আর এই জালর কথা আরে এখানে সাফা করি লম সো আপনাদের আজি গম পালে যে আজি চ্যালেঞ্জার উইনার হইছো মই কারণ মুড আরটকে জল্দি খাই হ্যাক হইছে না এজু তুমি এবা করবেন নাহি বা তুমি মজা এনে খাই গলে লই গলে তোমার বহুত বেশি থাকি না মরি আর মানে বহুত কম বেশি খাল আর তোমার তো বহুত বেশি থাকি না জলকীয়া দিয়ে বেলেগ কথা শুকান ৰেড চিলি কমকে খেলিবা দেই যাতে আজি ৰাতিপুৱা শুই উঠি কাৰ যে মুখ দেখিছিলে হে ভগৱান যে এনেকুৱা পানিছমেণ্ট পাবলগীয়া হৈছে তুমি ব্ৰাছ কৰোঁতে নিজৰ মুখখন দেখি পাইছিলা নেকি বাৰু বেছি নুবুলিবা হে ভগৱান আজি যাতে মোৰ মানে চব ফালৰ পৰা ধোঁৱা ওলাই যাব যেনে এফালৰ পৰা ওলাব এফালৰ পৰা ওলাব চাহকাপ খাই দিব আৰু আজি কিন্তু পানিছমেণ্ট একদম কৈছো নহয় চাহ কামে ইমানে জ্বলা ইমানে জ্বলা মানে কি হৈছে এতিয়া মানে যাব পাৰে তোমাৰো মজাদাৰ লাগিবই ন মোৰ যিবা মোক উৎসৱ কৰি গৈছে আৰু আজি আমাৰ ভিডিঅ' চাই কেনেবালে কমেণ্ট কৰি জনাব যদি ভাল লাগিছে লাইক কৰিব আপোনাৰ লগত শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বজাৰিবলৈ নাপাহৰিব যাতে আমি এতিয়া ভিডিঅ'বিলাক নটিফিকেশ্যন আপোনালোকে নিয়মে পাই থাকে চ' আজিলৈ মানে বহুত জ্বলা জ্বলা লাগিছে মুখখন ভাল লগা নাই পুনৰ লগ পাম এক নতুন ভিডিঅ'তে বাই বাই